যোৱা কালি আমাৰ এটা গোপন সূত্ৰৰ পমখিনি আমি পুৰুষে পঠাইছিলোঁ ষ্টাফ আমাৰ কাহিটামা ভিতৰ আণ্ডাৰত কাঠপুৰা বোলা ঠাই এখন আছে তাতে চৰাং চিকাৰী সোমা বুলি এটা খবৰ আহিছিল আমাৰ সেই ভিত্তিত আমি ষ্টাফ তাতে পঠাইছিলোঁ ডিউটিৰ কাৰণে পেট্ৰলিঙৰ যোৱা পুৰুষে পঠাইছিলোঁ যোৱাকালি ৰাতিপুৱা তেখেতসকলে মানে এজন চিকাৰী কৰেক্ট কৰিব সমৰ্থন হৈছে আৰু চিকাৰীটোৰ লগত এটা হেৰি পোৱা গৈছিলে আমাৰ কাছ সহকাৰে মানে ৰেড হেণ্ডেড তেখেতক ধৰা হৈছে আৰু ধৰি আনি সোধা পোছা কৰা হৈছে সোধা পোছা তেখেতে নামটো নিৰণ বৰ্মন বুলি কৈছে আৰু বেছি দূৰৰ মানুহ নহয় তেখেতৰ তেখেত একচুৱেলি লাভডাঙগুৰি যোনটো আমাৰ কাহিটামাৰ লাভডাঙগুৰি আউটপোষ্ট আছে তাৰে আণ্ডাৰতে তেখেতৰ ঘৰ আৰু দুখৰ বিষয়ে এটাই তেখেতে একচুৱেলি এই চিকাৰীৰ হেৰিৰ পৰা 2008 এবাৰ চাৰেণ্ডাৰ কৰিছিলে চাৰেণ্ডাৰ কৰাৰ পিছত মানে কিহৰ কাৰণে যে তেখেতে আৰু পুনৰবাৰ আমাৰ জংঘলত সোমালে সেইটো এটা আমাৰ কাৰণে মানে বেয়া কথা কাৰণ এবাৰ চাৰেণ্ডাৰ কৰাৰ পিছত আৰু দ্বিতীয়বাৰ যেতিয়া তেখেতে আৰু গৈ কিনে আৰু ধৰা খালে সেইটো এটা মানে ডাঙৰ ক্ৰাইম কৰিছে তেখেতে ক'ব গ'লে কিবা এটা অসুবিধা হৈছে তেখেতৰ সংসাৰত কিবা হৈছে কমচে বিভাগৰ অলপ জনাব পাৰিলে হয় কিবা আমাৰ বিভাগৰ পৰা কিছুমান ক্ষেত্ৰত সহায়ৰ হাত আগবঢ়ায় এই ক্ষেত্ৰত যিবিলাক চিকাৰী চাৰেণ্ডাৰ কৰে আৰু তেখেতে কি কাৰণে এনেকৈ কৰিলে নাজানো কিন্তু আজি তেখেতক আজি আমি কোৰ্টত প্ৰডিউচ কৰিব কোৰ্টত প্ৰডিউচ কৰি আমাৰ বিভাগীয় যিখিনি আমাৰ আইন আছে সেইমতে তেখেতে পানিছমেণ্টটো পাব তেখেতৰ লগত আৰু চাৰিজনমান থকা বুলি আমি গম পাওঁ আৰু তেখেতৰ চিকাৰ কাঢ়িছে কিন্তু ইনভেষ্টিগেশ্যনৰ খাতিৰত আমি কিছুমান বস্তু প্ৰকাশ নকৰোঁ আৰু